নমস্কাৰ বন্ধু-বান্ধৱীসকল মই বিখাৰে কৃষ্ণ কান্ত হন্দিকু ষ্টেট অপেন ইউনিভাৰ্চিটিৰ অন্যটা ভিডিঅ'লৈ স্বাগতম জনাইছো। বন্ধু-বান্ধৱীসকল কৃষ্ণ কান্ত হন্দিকুত যদি আপুনি 2021-22 বৰ্ষৰ নামভৰ্তি কৰিছে বেচেলাৰ ডিগ্ৰী প্ৰগ্ৰাম বা অন্যান্য মাষ্টাৰ ডিগ্ৰী প্ৰগ্ৰামত তেতিয়াহ'লে আপোনালোকে কেনেকৈ এছাইনমেণ্টটো বনাব ফ্ৰণ্ট পেজৰ আদি সকলোখিনি কথা জানাবলৈ চেষ্টা কৰিছো। লগতে যদি আপুনি অল্ড কোৰ্ছৰ ষ্টুডেণ্ট হয় কেনেকৈ বনাব আদি সকলোখিনি এৰুজাত কথা জনাই আছো। অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব। ভিডিঅ'টো চোৱাৰ আগতে এটা সৰু ৰিকুৱেষ্ট, আপুনি যদি চেনেলটোত প্ৰথমবাৰ ভিজিট কৰিছে নিশ্চয় চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকন দবাবলৈ কেতিয়াও নাপাহৰিব। তেতিয়া সকলোখিনি আপডেট পাই থাকিব কৃষ্ণ কান্ত হন্দিকু ষ্টেট অপেন ইউনিভাৰ্চিটিত। এতিয়া আহোঁ গুৰুত্বপূৰ্ণ ভিডিঅ'টোৰ মাজলৈ। বন্ধু-বান্ধৱীসকল এইখিনিতে আৰু এটা কথা জনাই থ'ব বিচাৰিছোঁ যে মই যিখিনি ডেমো দেখুৱাইছোঁ ডেমোটো আপোনালোকে সকলোকে ফ'ল' কৰিব বুলি আশা ৰাখিছোঁ। কাৰণ ইয়াত মই কোনো ধৰণৰ আপোনালোকে পেইণ্টিং কৰা দেখুওৱা নাই, বিশেষকৈ কেনেকৈ কালাৰিং কৰা দেখুওৱা নাই। জাষ্ট মই ডেমো দেখুৱাইছোঁ মাত্ৰ ব্লেক এণ্ড হোৱাইটত। আপোনালোকে নিজৰ এনচাৰ হোম যিটো এছাইনমেণ্টৰ হোম পেজটো বনালেই হ'ব। নিশ্চয় ডেমোটো ভালদৰে চাব, ভালদৰে চাই আপোনাক সকলোখিনি ফ'ল' কৰিলে নিশ্চয় আপুনি ভালদৰে এছাইনমেণ্টটো পৰীক্ষাত ভাল নম্বৰ লাভ কৰিব। লগতে আপুনি এছাইনমেণ্টটো ভালদৰে আপুনি নিজৰ এতিয়া নিশ্চয় দেখিবলৈ পাইছে এখন A4 সাইজৰ পেপাৰত মই এছাইনমেণ্টখিনিৰ ফ্ৰণ্ট পেজটো লিখিছোঁ। প্ৰথমে আপোনালোকে কি কৰিব, ফ্ৰণ্ট পেজটো লিখিবলৈ যাতে প্ৰথমে আপুনি কৃষ্ণ কান্ত হন্দিকু ষ্টেট অপেন ইউনিভাৰ্চিটি হাইলাইট কৰি ডাঙৰ কৰি লিখিব। ইয়াৰ কোনো ধৰণৰ কালাৰ কৰাৰ প্ৰয়োজন নাই। তাৰপিছত লিখিব হোম এছাইনমেণ্ট 2021, যিহেতু 2021ৰ এছাইনমেণ্ট সেইবাবে আপুনি লিখিব লাগিব হোম এছাইনমেণ্ট 2021। তাৰপিছত আহিছোঁ ছেমিষ্টাৰ, আপুনি যিটো ছেমিষ্টাৰ হয়, আপুনি যদি BA ফাৰ্ষ্ট ছেমিষ্টাৰ ষ্টুডেণ্ট হয় তেতিয়া BA ফাৰ্ষ্ট ছেমিষ্টাৰ ষ্টুডেণ্ট লিখিব। যদি মেজৰ কোৰ্ছ ষ্টুডেণ্ট হয় পেকেটত মেজৰ বুলি লিখি দিব। যদি 5 কোৰ্ছৰ ষ্টুডেণ্ট হয় পেকেটত 5 কোৰ্ছ বুলি ক্ল'জ কৰি দিব। বা আপুনি অন্যান্য 4th ছেমিষ্টাৰ যদি ষ্টুডেণ্ট হয় তেনেদৰে লিখিব। মাষ্টাৰ ডিগ্ৰী যিটো প্ৰগ্ৰাম কৰিছে মাষ্টাৰ ডিগ্ৰী প্ৰগ্ৰাম কৰা ষ্টুডেণ্টসকলে এনেদৰে লিখিলেই হ'ব। এতিয়া নিশ্চয় বুজি পাইছে এইখিনিলৈকে। তাৰপাছত আপোনাৰ নেম দিব। মই কে ইছ্যু ষ্টাডি এইকাৰণে দিছোঁ, মোৰ যিহেতু ডেমো ভিডিঅ' এইটো জাষ্ট ইউটিউব চেনেল কে ইছ্যু ষ্টাডি, সেয়ে মই ইউটিউব চেনেলৰ নামটোকে মেনশ্যন কৰিছোঁ। আপোনালোকে তেনেদৰে নিজৰ যেনেদৰে আছে আপোনাৰ নাম তেনেদৰে মেনশ্যন কৰিব। তাৰপিছত ইনৰলমেণ্ট নম্বৰটো নিশ্চয় আপোনাৰ হাতত ইনৰলমেণ্ট নম্বৰ আছে বা আপোনাৰ হাতত ষ্টুডেণ্ট ID কাৰ্ড আছে, তেতিয়াহ'লে আপোনালোকে কি কৰিব, ষ্টুডেণ্ট ID কাৰ্ডত যিটো ইনৰলমেণ্ট নম্বৰ আছে বা ৰেজিষ্ট্ৰেশ্যন নং আছে সেইটোৱে হৈছে আপোনাৰ ইনৰলমেণ্ট নং। আৰু বিশেষকৈ যিখিনি ষ্টুডেণ্টে কনফাৰ্ম এডমিশ্যন হৈছে, কনফাৰ্ম এডমিশ্যন হোৱাৰ পাছত তেওঁলোকৰ হাতত নিশ্চয় ইনৰলমেণ্ট প্ৰুফ আছে, প্ৰুফৰ হাতত তেওঁলোকৰ এটা ইনৰলমেণ্ট নং আছে। ইনৰলমেণ্ট নংটো হৈছে তেওঁলোকৰ মেইন নম্বৰ, গতিকে ইনৰলমেণ্ট নংটো যেনেদৰে আছে আপুনি তেনেদৰে বহাই দিব। তাৰপিছত ছাবজেক্ট কোড, আপুনি যদি এডুকেশ্যন আছে এডুকেশ্যন তেনেদৰে দিব। তাৰপিছত আপোনালোকৰ ছাবজেক্ট কোডটো বহাই দিব। তেনেদৰে যিকেইটা ছাবজেক্ট আছে ছাবজেক্টৰ এছাইনমেণ্ট কৰিব, সেই এছাইনমেণ্টকেইটা এনেদৰে ভালদৰে বহাই দিব। আৰু এইখিনি আৰু এটা কথা জনাই থ'ব বিচাৰিছোঁ, ডাউট ক্লিয়াৰ কৰিছোঁ, ভালদৰে শুনি যাব। ছাবজেক্ট কোডটো সন্দৰ্ভত এইখিনিতে জনাব বিচাৰিছোঁ যে আপোনালোকৰ হাতত নিশ্চয় SLM আছে। SLM যাৰ আছে তেওঁলোকে নিশ্চয় গম পায় তেওঁলোকৰ ছাবজেক্টৰ বেটুপাতত তেওঁলোকৰ নিশ্চয় ছাবজেক্টটো নামৰ সৈতে আৰু লগতে ছাবজেক্টৰ কোড আছে, লগতে এক্সাম কোড আছে। যদি যিহেতু আমি ছাবজেক্টখনৰ এছাইনমেণ্ট লিখিছোঁ সেয়ে আপুনি কি কৰিব, ছাবজেক্ট কোডটো তেনেদৰে বহাই দিব। মই ডেমৰ কাৰণে দেখুৱাই দিছোঁ ছাবজেক্ট কোডটো মই লিখিছোঁ কি, যিহেতু মই ডিগ্ৰী অৰ্থাৎ BA ফাৰ্ষ্ট ছেমিষ্টাৰ মই ষ্টুডেণ্ট হিচাপে মই পৰীক্ষাটো আপোনাক বুজাই দিছোঁ এছাইনমেণ্টটো, তেতিয়া মই কি লিখিছোঁ ইয়াত GED S101 লিখিছোঁ। গতিকে এইটো হৈছে এডুকেশ্যনৰ কোড নাম্বাৰ ছাবজেক্টটো। নিশ্চয় বুজি পাইছে এইখিনিলৈকে। আৰু ষ্টাডি চেণ্টাৰ আপোনালোকৰ নিজৰ ষ্টাডি চেণ্টাৰটো নিশ্চয় গম পায়। ষ্টাডি চেণ্টাৰ নামৰ সৈতে আপুনি কোডটো ভালদৰে বহাই দিব স্পষ্টকৈ, যাতে কেতিয়াও ভৱিষ্যতে ভুল নহয়। তাৰপিছতে কণ্টেক্ট নম্বৰ নিশ্চয় দেখা পাইছে। কণ্টেক্ট নম্বৰ আপোনালোকে যি আছে কণ্টেক্ট নম্বৰ ভালকৈ বহাই দিব, যাতে ভুল নহয়, কিবা কিবি প্ৰয়োজনত আপোনাক কণ্টেক্ট কৰিব পাৰে হেড অফিচৰ ফালৰ পৰা। নিশ্চয় গম পাইছে সেইখিনি কথা। আৰু বিশেষকৈ এইখিনি কথা এয়া আছিল, বিশেষকৈ এছাইনমেণ্টৰ ফ্ৰণ্ট পেজটো এনেদৰে বনালেই হ'ব। আৰু বিশেষ আপোনালোকে সকলোখিনি কথা বুজি পাইছে, গতিকে আপোনালোকে কোনো কালাৰ কৰাৰ প্ৰয়োজন নাই, আৱশ্যক নাই। আপুনি জাষ্ট ব্লেক এণ্ড হোৱাইটত লিখিলেই হ'ব আপোনালোকৰ নিজৰ ফ্ৰণ্ট পেজটো। আৰু ফ্ৰণ্ট পেজটো কম্পিউটাৰ দোকানৰ পৰা প্ৰিণ্ট আউট কৰিব। প্ৰিণ্ট আউট কৰি এনেদৰে আপোনালোকে ষ্টেবল মাৰি আৰু লগতে আপুনি যিখিনি এনচাৰ শ্বীট লিখিছে এনচাৰ শ্বীটখন ষ্টেবল মাৰি যিটো আমাৰ ষ্টিক ফাইল আছে ষ্টিক ফাইলটোৰ লগত লগাই দিলেই আপুনি ষ্টাডি চেণ্টাৰত আপুনি নিৰ্দিষ্ট টাইমৰ আগত জমা দি থৈ আহিবগৈ। যিহেতু এতিয়ালৈকে ডিগ্ৰী ফাৰ্ষ্ট ছেমিষ্টাৰ বা আপুনি মাষ্টাৰ ডিগ্ৰী ফাৰ্ষ্ট ছেমিষ্টাৰ এতিয়ালৈকে এছাইনমেণ্ট পাব্লিছ হোৱা নাই, নিশ্চয় এছাইনমেণ্ট পাব্লিছ কৰিব, খুব সোনকালে পাব্লিছ কৰিব। গতিকে আপোনালোকে এনেদৰে এছাইনমেণ্টটো লিখিলেই হ'ব আৰু ফ্ৰণ্ট পেজটো এনেদৰে বনালেই হ'ব। আৰু যিখিনি ষ্টুডেণ্ট নতুনকৈ এডমিশ্যন কৰিছে সকলো কথা তেওঁলোকে নিশ্চয় লাহে লাহে বুজি পাইছে। যদি আপোনালোকে নতুনকৈ এডমিশ্যন কৰিছে আপুনি কে সন্দৰ্ভত একো কথা নাজানে, তেতিয়াহ'লে আপোনালোকে মোৰ ভিডিঅ'ত সকলোখিনি চাব পাৰিব। মোৰ চেনেলত যোৱাৰ লগে লগে ভিডিঅ' বিভিন্ন পাৰ্ট 1 পাৰ্ট 2 পাৰ্ট 3 তেনে ভিডিঅ' A to Z বনাই দিয়া হৈছে। সেইখিনি ভিডিঅ' আপুনি চাই সকলোখিনি প্ৰব্লেম ছল্ভ কৰিব পাৰিব নিজৰ মোবাইলতে। ইমানেই আছিল গুৰুত্বপূৰ্ণ ভিডিঅ'টোৰ পৰা যদি অকণমান উপকৃত হৈছে বুলি ভাবিছে নিশ্চয় ভিডিঅ' লাইক কৰিব, লগতে এনেকুৱা লেটেষ্ট আপডেট পাই থাকিবলৈ এই চেনেলটিক ছাবস্ক্ৰাইব নকৰাকৈ নাথাকিব। ধন্যবাদ। ইমানেই আছিল আজিৰ গুৰুত্বপূৰ্ণ ভিডিঅ'।